গাইস আপোনালোকে চালে লোকেশনটো আমি ষ্টক দেখাই দিও ষ্টক আজি আৰম্ভ কৰো আইফোন 12 ৰ পৰা 12 চাই লওক ষ্টকৰ কোৱান্টিটি চাই লওক ইয়াৰ পৰা আৰম্ভ কৰি একদম ইয়ালৈকে আইফোন 12 64 জিবি আছে 120 জিবি আছে আৰু বেটাৰি হেল আপোনালোকে দেখিব পাৰিছে বেটাৰি এটা লিখা আছে যেনেকৈ 80% 85% 91% সো গোটেই এটা বেটাৰি লিখা আছে আপোনালোকে এপ্ৰক্স বেটাৰি হেল 80 ৰ পৰা 95 ৰ ভিতৰত আইফোন 12 ৰ বেটাৰি হেল পাই যাব জিবি 64 এণ্ড 128 জিবি আপোনালোক কণ্ডিশ্যন দেখাই দি আছো এটা হলো সাইড 128 জিবি কন্ডিশন সাইড একদম জিলিকি আছে প্রত্যেকটো ফোনৰ লগত 2 টন বেটাৰি হেল গুৰে সব অৰিজিনাল পাব ডিসপ্লে অৰিজিনাল পাব কোনো টেনশন লব নালাগে আপোনালোকে আহক চেক কৰি পেলাই আৰামত লৈ যাব পাৰিব 64 জিবি সাইড 64 জিবি হয় কন্ডিশন সাইড একদম জিলিকি আছে 64 জিবি এটা স্পট নাপাব সব অৰিজিনাল ফোন হয় সো আপোনালোকৰ 64 জিবি আপোনালোকৰ প্ৰাইসটো কৈ দিছো অনলি 21500 এন্ড যদি আপোনালোকে 128 জিবি লয় আপোনালোকে পাই যাব অনলি 23,500 প্ৰাইসটো অকমান ড্ৰপ কৰি দিছো নেক্সট আপোনালোক দেখাই আছে আইফোন 13 আইফোন 13 ৰ ষ্টক চাইলো একদম ইয়াৰ পৰা আৰম্ভ কৰি ইয়ালৈকে আছে আইফোন 13 আইফোন 13 আপোনালোকে জিবি হৈ যাব 128 জিবি 256 জিবি আছিল এটো ওলাই গল 128 জিবি প্ৰাইস কৈছো 128 জিবি আপোনালোকে স্টাৰ্টিং প্ৰাইস পাই যাব অনলি 27,500 27,500 এক পিছৰ অফাৰ দি আছো এই পিছ চাই লওক 27,500 পাব তাৰ বাহিৰে যদি বেলেগ কালাৰ অপচন লয় এইবিলাক কালাৰ অপচন লয় এইবিলাক আপোনাৰ প্ৰাইস ষ্টাৰ্টিং হৈ যাব 29,500 সো আপোনাৰ আকৌ কৈ দিছো আইফোন 13 27,500 পৰা ষ্টাৰ্টিং আপ টু 31,000 লৈকে যাব আইফোন 13 128 জিবি নেক্সট আপোনাক দেখাই দিছো আইফোন 15 চাই লওক একদম জিলিকি আছে আইফোন 15 এটাও স্পট নাই 128 জিবি বেটাৰি হেল চাই লওক 90% বেটাৰি হেল আছে আইফোন 15 ৰ এটা আপোনাক দি দিম অনলি 44,500 নেক্সট আপোনালোকে আছে 14 প্লাস আপোনালোকে পাই যাব অনলি 36,500 14 প্লাস চাই লওক বেটাৰি হেল লিখা আছে 89% আৰু এইটো পাই যাব আপোনালোকে 87% ইয়েলো কালাৰ পাই যাব নেক্সট আপোনালোক দেখাই দিও আইফোন 11 চাই লওক কালাৰ অপচনো আছে বিভিন্ন কোনজন আছে আইফোন 11 64 জিবি প্ৰাইস কৈ দি আছো এইটো এটা 64 এইটো এটা 64 আইফোন 11 64 জিবি বেটাৰি হেল চাইলো লিখা আছে 100% আছে 80% আছে সো বেটাৰি হেল আপোনালোকে 80 পৰা আপ টু 95% লৈকে পাই যাব আইফোন 11 ৰ 64 জিবি আপোনালোকে পাই যাব অনলি 16,000 আৰু যদি 128 জিবি লয় যেলে 128 জিবি আইফোন 11 120 জিবি আপোনালোকে পাই যাব অনলি 17,500 আৰু এইবিলাক যিমানবোৰ প্ৰাইস কৈ আছে এইবিলাক গুটে অৰিজিনাল ডিসপ্লে অৰিজিনাল বেটাৰি প্ৰাইস